ছবিখন মানে কলমে ডাইৰেক্ট আঁকি আছোঁ মোবাইলত চাই চাই, গতিকে ভিডিঅ'টো কৰিব পৰা নাই কাৰণ মই মোবাইলত চাই চাই আঁকি আছোঁ মোবাইলৰ পৰা, মোচা নাই, ডাইৰেক্ট আঁকি গৈছোঁ আৰু কলমেৰে। এইখিনিলৈকে হ'ল মোৰ এতিয়া, কোনো মোচা মুচি নাই, ডাইৰেক্ট আঁকিছোঁ। মোটা কৰি দিম, এইখিনি অলপ মোটা কৰি দিম। এইখিনি অকণমান পোহৰ কৰি দিম। গোটেইখিনি পোহৰ কৰি দিম আৰু, তাৰমানে তেতিয়া অলপ ভাল দেখা হ'ব আৰু। আজি বহুত দিনৰ মূৰত মই ভিডিঅ' বনাই আছোঁ। ভিডিঅ' চিডিঅ' বনাওঁতেও ভিডিঅ' বনাওঁতে সহজ কথা নহয়, যদিও মানে কয় যে ব্লগ বনাই আছে, কিবা বনাই আছে, ভিডিঅ' বনাই আছে, সহজ নহয়, হেলা লাগি যায়, কেইদিনমান বনাই হেলা লাগি যায়। এইটো ছবিটো ক্লিয়াৰ হৈ গ'ল, এইটো অলপ ডাঙৰ দিম, তাক কাটি দিম, এইটো চিম্পুৱা কাটি দিলোঁ, এইটো এইটো মানে ৰেপিড স্কেচ টাইপে মানে স্পীডত আকাশো বিয়েৰে এইটো হৈ গ'ল। এইডাল অলপমান সৰু হৈ আছে, চাওকচোন এইডাল অলপ ডাঙৰ কৰিব লাগিব, এয়া হৈ গ'ল ক্লিয়াৰ। আৰু এইডাল অকণমান ডাঙৰ লাগিব, এইখিনি চাটটো ওলাই আছে, এইটো ওপৰত এইটো ক'ত, এইটো এই ভিতৰত এইটো বগা চাট, চাটটো ওলাই আছে ওপৰত, এইটো ক'ত এইটো গোটেইবোৰ ডাঙৰ দিম আৰু। মই হাতেৰে মোবাইলটো ধৰি আছোঁ, গতিকে অলপমান অসুবিধা লৈ দিব কপিব পাৰে ছবিটো, তথাপিতো মই দেখা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। গতিকে মই চাইন দুই এটা মাৰি দিম। আজি কিমান তাৰিখ বা, শিক্ষক দিৱসৰ দিনা কি তাৰিখ বা, চাৰকচোন তাৰিখটো, মই 5 ছেপ্টেম্বৰ, মানে সৰু সৰু চাইছোঁ পাহৰা যায়। 5 ছেপ্টেম্বৰ আমি সকলোৱে জানো শিক্ষক দিৱস বুলি, তথাপিতো মানে সময়ত মানে মনত নাহে। এই আৰু এইটো ফাইনেল ফাইনেল ছবি, এইটো আপোনাক দেখালোঁ, এইটো ছবিটো ফাইনেল। আজিলৈ এৰিছোঁ, ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ছবিটো যিহেতু মোবাইলতে আছিল, গতিকে ভিডিঅ' কৰিব পৰা সম্ভৱ নহয়, মোৰ এটাই মোবাইল, মোবাইলটোত চাই চাই মই ছবিটো আঁকিছোঁ, বেছি সময় লগা নাই, এই 10 মিনিট লগাই নাই, ধৰি লওক 7 মিনিট 6 মিনিট এনেকুৱা লাগিছে আৰু।